নমস্কাৰ স্বাগতম ইয়া হৈছে দ্রুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল গুৱাহাটী মহানগৰীত খোৱা ডিএছপি গ্ৰেপ্তাৰ ফটাখিল আম্বাৰীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৰিংকু কলিতাক আৰক্ষীৰ পোছাক পিন্ধি চিনাকি দিছিল ডিএছপি ৰূপে ইপিনে স্বাধীনতা দিৱসত আৰক্ষীৰ পোছাক পিন্ধি কৰিছিল কৰ্তব্য ভুৱা ৰিংকুক জেৰা অব্যাহত ৰাখিছে ক্ৰাইম ব্ৰাঞ্চে গুৱাহাটীত গ্ৰেপ্তাৰ হ'ল শ্বাহৰুখ খান আন্তঃৰাষ্ট্ৰীয় চোৰ গেঙৰ অন্যতম শ্বাহৰুখ খান পৰিল জালত আন্তঃৰাষ্ট্ৰীয় মোবাইল চুৰি চক্ৰৰ মূল অভিযুক্ত শ্বাহৰুখ খান গুৱাহাটীৰ ধীৰেণপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰে শ্বাহৰুখ খানক পলাবলৈ চেষ্টা কৰিও বিফল হ'ল কুখ্যাত চোৰটো আৰক্ষীয়ে কৌশলেৰে আটক কৰে চোৰটো মোবাইল কোম্পানী আৰ আৰ ইউ চুৰ কৰিছিল শ্বাহৰুখ গেঙে আফ্ৰিকা বাংলাদেশ আদি দেশৰ লগতে কৰিছিল সংযোগ শ্বাহৰুখৰ ভাড়াঘৰৰ পৰা জব্দ 12টা আৰ আৰ ইউ জব্দ কৰা হৈছে বহুতো আপত্তিজনক নথি পত্ৰ জব্দকৃত আৰ আৰ ইউখিনিৰ বজাৰ মূল্য প্ৰায় 45 লাখ টকা ছয়গাঁও আৰক্ষীয়ে জেৰা চলাই আছে চোৰটো শিৱসাগৰত অন্ত পৰিল অসম আৰক্ষীৰ উচ্চস্তৰীয় বৈঠকৰ অন্তত এছ ডি জি পি হৰমিত সিঙে বোমা সংস্থাপন সন্দৰ্ভত কৰে বিশেষভাৱে আলোচনা শিৱসাগৰতো গঠন কৰা হৈছে এছ আই টি আৰু আৰক্ষী অধীক্ষকসকলক এই বিষয়টো নিৰীক্ষণ কৰিবলৈ নিৰ্দেশ দিয়ে এপিনে কিদৰে তদন্ত কৰা হ'ব তাক লৈ আলোচনা কৰে বৈঠকত সকলো উচ্চপদস্থ বিষয়াৰ উপস্থিতিত বৈঠক সম্পন্ন হয় বৈঠকত উপস্থিত থাকে আই জি পি পাৰ্থসাৰথি মহন্ত উপস্থিত শিৱসাগৰ চৰাইদেউ যোৰহাট জিলাৰ আৰক্ষী অধীক্ষকসকল মুকলি আকাশৰ তললৈ বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদা ৰকিবুল হুদা ফাৰাজীৰ জামিন মঞ্জুৰ গুৱাহাটীৰ উচ্চ ন্যায়ালয়ত তেল চুৰি চক্ৰৰে সাঙুৰ খাইছিল ৰকিবুলৰ নাম নগাঁও জিলা কাৰাগাৰত ন্যায়িক জিম্মাত আছিল ৰকিবুল 20,000 টকা বন্দত মুকলিৰ নিৰ্দেশ ৰকিবুল হুদাৰ কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ ক্ষিপ্ৰ তদন্ত চি বি আইৰ আৰ জি কৰ মেডিকেল কলেজ হস্পিটেলৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক চি বি আইৰ কাৰ্যালয়ত জেৰা ভুক্তভোগীৰ পৰিয়ালৰ তথ্যৰ ভিত্তিত 30 অভিযুক্তক চিনাক্ত কেন্দ্ৰীয় তদন্তকাৰী সংস্থাৰ 330 জনৰো অধিক লোকক সোধপোছ চি বি আইৰ পুনৰ আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত উপস্থিত চি বি আই আৰু তদন্তকাৰী দলে তাত অভিযান চলাই চিকিৎসা মহাবিদ্যালয় হস্পিটেলখনত উপস্থিত হৈ তদন্ত আৰম্ভ কৰে চি বি আইৰ দলটোৱে কলকাতাৰ জঘন্য ঘটনাৰ পাছতে চি বি আইৰ জেৰা আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক শুক্ৰবাৰে ঘটনা সন্দৰ্ভত কেইবাঘণ্টা ধৰি ডাক্তৰ সন্দীপ ঘোষক সোধপোছ কৰে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে ঘটনাৰ সৈতে নাম সাঙুৰ খোৱা আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ প্ৰাক্তন অধীক্ষক সঞ্জীৱ বশিষ্ঠ আৰু বুকুৰোগ বিভাগৰ মুৰব্বী অৰুণাভা দত্তকো সোধপোছ কৰে চি বি আই উল্লেখযোগ্য যে অধ্যক্ষ সন্দীপ ঘোষক চি বি আই সোধপোছৰ বাবে কেইবাবাৰো মাতিছিল যদিও অহা নাছিল বৃহস্পতিবাৰে নিশা পুনৰ জাননী প্ৰেৰণ কৰিছিল সন্দীপ ঘোষলৈ ইফালে আদালতত সন্দীপ ঘোষে জীৱন আৰু সম্পত্তিৰ প্ৰতি ভাবুকি আহিছে বুলি আবেদন চলাইছে ইতিমধ্যে আদালতৰ নিৰ্দেশ অনুসৰি নিৰাপত্তাৰক্ষী প্ৰদান কৰা হৈছে সন্দীপ ঘোষক আলফা স্বাধীনে বোমা সদৃশ সামগ্ৰী সংস্থাপন কৰা সন্দৰ্ভত অসম আৰক্ষীৰ তদন্ত আৰম্ভ এছ ডি জি পি হৰমিত সিং আৰু আই জি পি পাৰ্থসাৰথি মহন্তৰ নেতৃত্বত উজনিলৈ ৰাওনা আৰক্ষীৰ বৃহৎ দল গুৱাহাটীৰ কেইবাটাও স্থানৰ চি চি টিভি ভিজুৱেল সংগ্ৰহ ওদালগুৰিত ডাম্পাৰ চালকৰ দৌৰাত্ম দ্ৰুতবেগী ডাম্পাৰৰ খুন্দাত দ্বাদশ শ্ৰেণীৰ ছাত্ৰীৰ মৃত্যু বিদ্যালয়লৈ গৈ থকা অৱস্থাতে ডাম্পাৰৰ খুন্দাত কৰুণ মৃত্যু মীৰা ৰাজপুৰৰ ডাম্পাৰৰ খুন্দাত ছাত্ৰীৰ মৃত্যুৰ পিছতে উত্তপ্ত পৰিস্থিতি ঘাইপথ অৱৰোধ কৰি স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত উপস্থিত আৰক্ষীৰ দল পেৰিছৰ পৰা স্বদেশ পালেহি ভিনেশ ফোগট চকুপানী টুকি টুকি হাৰিয়ানাৰ সাৰ্খী দাদ্ৰীৰ ঘৰলৈ আহিল ভিনেশ ভিনেশ ফোগটৰ গাঁৱত মল্লযুঁজাৰুগৰাকী কুস্ম আদৰণি ওজন বৃদ্ধিৰ বাবে পেৰিছ অলিম্পিকত অযোগ্য বিবেচিত হৈ পদক বঞ্চিত হৈছিল মহিলা মল্লযুঁজাৰুগৰাকী এজাক বৰষুণৰ পিছতে পুনৰ সেউজীয়া হৈ পৰিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বৰষুণজাকে ধোৱা নিলে বানৰ বাবে সৃষ্টি হোৱা পলসৰ তৰপ পলসৰ বাবে কাজিৰঙাৰ তৃণভোজী বন্যজন্তুৰ মাজত দেখা দিছিল খাদ্য সংকটে গোলাঘাট মৰঙীৰ লেটেকু চাপৰিত ধনশিৰি নৈৰ ভয়ংকৰ খহনীয়া ইতিমধ্যে ধনশিৰি নৈত জাহ গৈছে কেইবাখনো গাঁও বিনিদ্ৰ ৰজনী পাৰ কৰিছে নৈপৰীয়া ৰাইজে ইতিমধ্যে ঘৰ বাৰী এৰি নিৰাপদ স্থানলৈ আঁতৰি গৈছে বহু লোক খহনীয়া প্ৰতিৰোধৰ বাবে স্থানীয় ৰাইজে বহুবাৰ আবেদন জনোৱাৰ পিছতো জলসম্পদ বিভাগে ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় জনপ্ৰতিনিধি আৰু জলসম্পদ বিভাগৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ ঠিঙত পুনৰ বাঘৰ আতংক ঢেকীয়াপতীয়া বাঘে হত্যা কৰিলে এটা গোধন ঠিঙৰ ঔদ্যোগিক পামৰ সমীপত থকা লেটেৰী বিলৰ পাৰত এই ঘটনা ঘটনাস্থলীত উপস্থিত বন বিভাগৰ দল বিগত দুমাহ ধৰি অঞ্চলটোত অব্যাহত বাঘৰ সন্ত্ৰাস ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ নিৰ্দেশত তেজপুৰৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ মানসিক স্বাস্থ্য প্ৰতিষ্ঠানতো চিকিৎসকৰ প্ৰতিবাদ ন' ছিকিউৰিটি ন' ছাৰ্ভিছ আদি বিভিন্ন শ্লোগানেৰে চিকিৎসকসকলে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ গোৱালপাৰা ধনুভঙাত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বন্যহস্তীৰ আক্ৰমণত ধনুভঙা এম ই স্কুলৰ বিস্তৰ ক্ষতি সাধন বন্যহস্তীয়ে খাই তহিলং কৰিলে মধ্যাহ্ন ভোজনৰ চাউল
দীর্ঘদিন ধরে ধনুভাঙাত অব্যাহত আছে হাতি মানুষের সংঘাত। এইটো মাহতে তিনিবারকৈ ধনুভাঙা এম স্কুল গৃহর ক্ষতিসাধন করেছে বন্যহস্তিয়ে। বন্যহস্তিয়ে ভাঙিলে বিদ্যালয়খনের দুখন দেওয়াল, বন বিভাগের বিরুদ্ধে রাইজর ক্ষোভ। বোকাখাতর ধানবাড়ির বামুনগাঁওত বাঘর সন্ত্রাস। বামুনগাঁওর মণি কুটুম নামের ব্যক্তিজনের বাঘে নিলে এটা মোহ, বাঘর বিচরণক লৈ অঞ্চলবাসীর মাজত আতঙ্ক। মঙ্গলদৈর কুমারপাড়া গাঁত উন্নয়নের ফোপলা স্বরূপ। বছর বছর ধরে সরকার প্রশাসনে নির্মাণ নকরা দলং গাঁথির ধনেরে নির্মাণ করলে রাইজে। কুমারপাড়া গাঁর দুই শতাধিক লোক উলাই আহি শ্রমদান করে নির্মাণ করে বাঁহর দলংখন। মঙ্গলদৈর শহরের পাঁচ কিলোমিটার নিলকত দলংখন নির্মাণ করবলে বহুবার আবেদন করার পিছতো নির্মাণ নহল দলংখন। দলংখনের জরাজীর্ণ অবস্থার বাবে অঞ্চলটলে যাব নয় এম্বুলেন্স। স্থানীয় জনপ্রতিনিধির বিরুদ্ধে রাইজর ক্ষোভ। কম দামত বাহন ক্রয় করবলৈ করিমগঞ্জের আরক্ষী ছাউনীত ব্যাপক ভিড়। করিমগঞ্জ আরক্ষীয়ে অনুষ্ঠিত করেছে জব্দকৃত গাড়ির নিলাম, যার বাবে করিমগঞ্জের আরক্ষী ছাউনীত ভিড় করেহি রাইজে। নলবাড়ীতো চিকিৎসকের প্রতিবাদ। ভারতীয় চিকিৎসক সন্থার নির্দেশ মর্মে চব্বিশ ঘণ্টা ধর্মঘট কার্যসূচী চিকিৎসকসকলের। নলবাড়ী মেডিকেল কলেজত বন্ধ ওপিডি সেবা। রূপহীহাটর কাঞ্চনপুরত পারিবারিক কণ্ডলর ভয়ঙ্কর পরিণতি। গাত তেল ঢালি আত্মজাহাজ হওয়ার চেষ্টা এগারী যুবতীর। অতি সংকটজনক অবস্থা যুবতীগীক নগাঁও মেডিকেল কলেজ হসপিটালত ভর্তি। ঘটনা সন্দর্ভত রূপহীহাট আরক্ষী আরম্ভ করেছে তদন্ত। উত্তর প্রদেশত পুনের লাইনচ্যুত যাত্রীবাহী রেল। কানপুরত লাইনচ্যুত সবরমতী এক্সপ্রেস। সবরমতী এক্সপ্রেসের বিশটাক ডবা লাইনচ্যুত। কানপুর রেল স্টেশনের সমীপত অঘটন। ঝাঁসি অভিমুখী আছিল সবরমতী এক্সপ্রেস। রেলর বাইশটা ডবা লাইনচ্যুত হওয়ার পিছতে যাত্রীর মাজত হাহাকার। সৌভাগ্যক্রমে হতাহত হওয়া নাই কোনো যাত্রী। ঘটনাস্থলীত ততাতৈয়াকৈ উপস্থিত হয় আরক্ষী তথা উদ্ধারকারী দল। রেলর ইঞ্জিনে ট্রেকত থাকা কিবা একটা বস্তুত খুন্দা মরার ফলত লাইনচ্যুত হয় ডবা। পুৱতি নিশা প্রায় 2:35 সংঘটিত হয় এই অঘটন। ঘটনার অনুসন্ধানত নামিছে আই বি আর উত্তর প্রদেশ আরক্ষী। বাইশটা ডবা লাইনচ্যুত হওয়ার পিছতে ট্রেকট ব্যাহত যাতায়াত। রাষ্ট্রীয় ঘাইপথত সৃষ্টি হওয়া গাঁতত সুমাই অভিনব প্রতিবাদ। লোকনির্মাণ বিভাগে দেখিও নেদেখার ভাওজোরার অভিযোগ। সোনাপুর নাজিরাঘাট টোলগেটের প্রায় 10-12 কিলোমিটার দূরত্ব থাকা নিবিড়াত রাষ্ট্রীয় ঘাইপথত সৃষ্টি হওয়া গাঁতত সুমাই প্রতিবাদ সাব্যস্ত করে এজন যুবকে। বাইহাটা চারিআলীত প্রয়াত প্রধানমন্ত্রী অটল বিহারী বাজপেয়ীর মৃত্যুতিথি পালন। ভারতরত্ন অটল বিহারী বাজপেয়ী সোঁৱৰণী সমিতির উদ্যোগত ঐতিহাসিক গোপেশ্বর দেওয়ালয় প্রাঙ্গণত অনুষ্ঠিত করা হয় সপ্তম বার্ষিক মৃত্যুতিথি। নগাঁওর বগরীগুড়ি রায়দঙিয়া সংযোগী কৰকাপ্তানী পথর কাষত উদ্ধার অচিনাক্ত মৃতদেহ। হাত ভরি বান্ধি থাকা অবস্থা উদ্ধার হয় মৃতদেহ। দুর্বৃত্তই হত্যা করে পেলাই থ যার সন্দেহ। জাজরী আরক্ষী মৃতদেহ উদ্ধার করে আরম্ভ করেছে তদন্ত। কমলপুরের কেশরী ইন্টারনেশনাল এল এল পি উদ্যোগত জি এস টির জার্নেল ইউনিটর অভিযান। জি এস টির প্রায় 25 জনী এটা দলে কেবা ঘণ্টা সময় অভিযান চলালে কেশরী ইন্টারনেশনাল উদ্যোগ। উদ্যোগটোর কার্যালয়ত প্রবেশ করে অভিযানকারী দলটোয় কর্মচারীসকলের মোবাইল ফোন জব্দ করে অভিযান চলায়। বিভাগটো উদ্যোগপতিগীর আলতার উদ্যোগের অন্য স্থানের ব্যবসায়িক প্রতিষ্ঠানতো অভিযান চলায়। অভিযানকালত দলটোয় লগত লৈ যায় বহু নথিপত্র। ধেমাজির মণিমালা গগৈয়ে থলভাবে উৎপাদিত সামগ্রীরে আরম্ভ করেছে জানমণি ফুড প্রডাক্টস নামের এটি ক্ষুদ্র আচারের উদ্যোগ। প্রায় 32 বিধ আচারত উপলব্ধ জানমণি ফুড প্রডাক্টস নিজের আন কেবাগী মহিলার উপার্জনের পথ মুক্তি করেছে মণিমালা গগৈয়ে। গুৱাহাটীৰ বশিষ্ঠৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বৰাগাঁৱত গাঞ্জা ভৰ্তি এল্টো বাহন জব্দ। বাহনখনৰ পৰা জব্দ কেইবা লক্ষাধিক টকাৰ গাঞ্জা। অভিযানত গাঞ্জাসহ গ্ৰেপ্তাৰ দুটা সৰবৰাহকাৰী, তৃতীয় ৰফিকুল ইছলাম, দীপিকা দৈমাৰী। গহপুৰত নৈশ বাছৰ পৰা জব্দ 6খন নকল সোণৰ নাও। হাৱাজান আৰক্ষী চকীৰ সন্মুখত চলা অভিযানত নৈশ বাছখনৰ পৰা জব্দ নকল সোণৰ নাওকেইখন। অভিযানত গ্ৰেপ্তাৰ 4টা নকল সোণ সৰবৰাহকাৰী। লখিমপুৰৰ বঙালমৰাৰ পৰা নকল খুনখিনি কঢ়িয়াই আনিছিল ধৃত সৰবৰাহকাৰীকেইটাই। গুৱাহাটীলৈ সৰবৰাহৰ চেষ্টা কৰিছিল নকল খুনখিনি। ধৃত 4 সৰবৰাহকাৰীক হাৱাজান আৰক্ষীৰ জেৰা অব্যাহত। কাজিৰঙাৰ গেলেকীৰ 715 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা। ট্ৰাক আৰু এখন যাত্ৰীবাহী বাহনৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত থিতাতে নিহত এজন লোক আৰু গুৰুতৰভাৱে আহত 3 জন। নগাঁৱৰ পৰা যোৰহাট দিশলৈ গৈ থকা যাত্ৰীবাহী বাহনখনেৰে মুখামুখি সংঘৰ্ষত ট্ৰাকখনৰ। দুৰ্ঘটনাত থিতাতে নিহত হয় ট্ৰাকখনৰ চালকজন। আহত আন 3 জনক সংকটজনক অৱস্থাত বোকাখাতৰ হস্পিটেললৈ প্ৰেৰণ। উজনি অসমত পুনৰ বানৰ তাণ্ডৱ। হঠাৎ শিৱসাগৰ চৰাইদেউত প্লাবিত কেইবাখনো গাঁও। নাগালেণ্ডৰ পাহাৰীয়া অঞ্চলত হোৱা ধাৰাষাৰ বৰষুণৰ ফলত শিৱসাগৰ চৰাইদেউৰ সীমান্তৱৰ্তী অঞ্চলত বান। জলমগ্ন ঘৰ দুৱাৰ এৰি মথাউৰি ৰাজপথত আশ্ৰয় বন্যাৰ্তৰ। শিৱসাগৰৰ জলমগ্ন অঞ্চলত বন্ধ বিদ্যালয় স্বাস্থ্যকেন্দ্ৰ।
কলকাতা চিকিৎসক ধর্ষণ হত্যাকাণ্ডক লৈ আজি দেশজুৰি চিকিৎসকৰ প্ৰতিবাদ পুৱা 6 বজাৰ পৰা 24 ঘণ্টা পৰ্যন্ত বন্ধ থাকিব বহি চিকিৎসা সেৱা ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ আহ্বানত দেশজুৰি সকলো চিকিৎসালয়তে চিকিৎসকৰ কৰ্মবিৰতি অৱশ্যে সকলো অপৰিহাৰ্য আৰু জৰুৰীকালীন সেৱা অব্যাহত থাকিব চিকিৎসালয়সমূহত ধৰ্মঘটৰ সময়ছোৱাত দেশৰ সকলো চিকিৎসালয়ত বহি চিকিৎসা সেৱা লাভ নকৰিব ৰোগীসকলে চিকিৎসকসকলৰ সুৰক্ষা আৰু নিৰাপত্তাৰ দাবীত ভাৰতীয় চিকিৎসক সন্থাৰ ধৰ্মঘট কাৰ্যসূচী কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ গুৱাহাটীৰ জালুকবাৰীস্থিত আয়ুৰ্বেদিক কলেজতো চিকিৎসকৰ প্ৰতিবাদ চিকিৎসকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবীত তিনি ঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী আয়ুৰ্বেদিক চিকিৎসকসকলৰ কলকাতাত চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসকৰ প্ৰতিবাদ পুৱা 6 বজাৰ পৰা 24 ঘণ্টা পৰ্যন্ত বন্ধ থাকিব বহি চিকিৎসা সেৱা ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ আহ্বানত দেশজুৰি সকলো চিকিৎসালয়তে চিকিৎসকৰ কৰ্মবিৰতি কলকাতাত চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ বৰপেটা চিকিৎসা মহাবিদ্যালয়ত চিকিৎসকৰ প্ৰতিবাদ ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ আহ্বানত দেশজুৰি সকলো চিকিৎসালয়তে চিকিৎসকৰ কৰ্মবিৰতি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত খোলা আছে অপিডি সেৱা জ্যেষ্ঠ চিকিৎসকসকলে আগবঢ়াইছে সেৱা মঙলদৈ আৰু বৰপেটাতো খোলা আছে অপিডি সেৱা প্ৰতিবাদৰ মাজতো ৰোগীক সেৱা আগবঢ়াইছে জ্যেষ্ঠ চিকিৎসকসকলে দ্ৰুত সংবাদত এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ অব্যাহত ৰাখে নেকিব আহমেদক দীৰ্ঘ সময় জেৰাৰ অন্তত মাজনিশা দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই গুৱাহাটী অভিমুখে ৰাওনা হয় ইতিমধ্যে খণ্ড উন্নয়ন বিষয়া খুৰ্চিদা খানমৰ ডিব্ৰুগড়ত থকা বাসগৃহত তালাচী চলাই নগদ 14 লাখ টকা জব্দ কৰিবলৈ সক্ষম হৈছে একেদৰে সহকাৰী খণ্ড উন্নয়ন বিষয়া নেকিব আহমেদৰ নলবাৰীৰ বাসগৃহত অভিযান চলায় একেটা কাৰ্যালয়তে দুই বিষয়াৰ গ্ৰেপ্তাৰৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে বঙাইগাঁৱত উল্লেখ যে খণ্ড উন্নয়ন বিষয়া খুৰ্চিদা খানমৰ কাৰ্যালয়ত যোগদান কৰা প্ৰায় 5 মাহ হৈছিল আনহাতে সহকাৰী খণ্ড উন্নয়ন বিষয়া নেকিব আহমেদ প্ৰায় 5 বছৰ ধৰি কাৰ্যালয়টোত কৰ্মৰত হৈ আছিল দুয়োকে অভিযানকাৰী দলে উলিয়াই নিয়াৰ সময়ত স্থানীয় ৰাইজৰ ককৰ্থনাৰ সন্মুখীন হয় বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আগষ্টৰ পৰা মহানগৰীৰ সৰুসজে ষ্টেডিয়ামত আৰম্ভ হৈছে খেল মহাৰণৰ প্ৰশিক্ষণ মন্ত্ৰী নন্দিতা গাৰ্লুছাৰ উপস্থিতিত মুকলি হোৱা এই প্ৰশিক্ষণত বেডমিণ্টন দৌৰ ফুটবল খো খো আৰু ভলীবলৰ প্ৰশিক্ষণ প্ৰদান কৰা হ'ব 21 দিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া এই প্ৰশিক্ষণ অন্ত পৰিব 5 ছেপ্টেম্বৰত সমগ্ৰ অসমৰ পৰা 31 লাখ খেলুৱৈৰ ভিতৰত নিৰ্বাচিত কৰা হৈছে কলকাতাত চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ পাটনাৰ এইমছতো প্ৰতিবাদ ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ আহ্বানত দেশজুৰি সকলো চিকিৎসালয়তে চিকিৎসকৰ কৰ্মবিৰতি কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাক লৈ তামিলনাডুত চিকিৎসকৰ প্ৰতিবাদ চিকিৎসকৰ নিৰাপত্তা আৰু সুৰক্ষা নিশ্চিত কৰাৰ দাবীত প্ৰতিবাদত বহিল চিকিৎসকসকল কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাৰ ঘটনাৰ বিৰুদ্ধে দিল্লীত চিকিৎসকৰ প্ৰতিবাদ চিকিৎসকৰ নিৰাপত্তা আৰু সুৰক্ষা নিশ্চিত কৰাৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কলকাতাৰ আৰ্জি কৰ চিকিৎসা মহাবিদ্যালয়ৰ জঘন্যকাণ্ডৰ বিৰুদ্ধে আহমেদাবাদতো চিকিৎসকসকলৰ প্ৰতিবাদ দোষী কঠোৰ শাস্তিৰ দাবী প্ৰতিবাদকাৰী চিকিৎসকৰ কলকাতাৰ আৰ্জি কৰ হস্পিটেলত নাছিল পৰ্যাপ্ত নিৰাপত্তা ব্যৱস্থা মহিলা চিকিৎসক নাৰ্ছৰ সুৰক্ষা তথা প্ৰয়োজনীয় সা সুবিধাও চিকিৎসালয়খনত নাই তাৎপৰ্যপূৰ্ণভাৱে হস্পিটেল কৰ্তৃপক্ষই কনিষ্ঠ চিকিৎসকগৰাকীৰ ধৰ্ষণ তথা হত্যাৰ সাক্ষ্য প্ৰমাণ নষ্ট কৰাৰ চেষ্টা কৰাৰো অভিযোগ আহিছে পশ্চিমবংগ ৰাজ্যিক আইন সেৱা কৰ্তৃপক্ষৰ অধিবক্তা হিচাপে নিযুক্তি দিয়া সোমা চৌধুৰীক সদস্য হিচাপে লৈ আয়োগে গঠন কৰি দিয়া দুজনীয়া তদন্ত কমিটীয়ে 12 আগষ্টত ঘটনাস্থলী পৰিদৰ্শন কৰি প্ৰাথমিক তদন্ত সম্পূৰ্ণ কৰে প্ৰতিবেদনত চিকিৎসালয়খনৰ আন্তঃগাঁথনিৰ আসোৱাহ নিৰাপত্তা ব্যৱস্থাৰ সুৰুঙাকে ধৰি বহু গাফিলতি ধৰা পৰিছে ভাৰতীয় চিকিৎসক সন্থাৰ 24 ঘণ্টীয়া ধৰ্মঘট অনুসৰি শিলচৰ মেডিকেল কলেজতো চিকিৎসকৰ প্ৰতিবাদ শিলচৰ মেডিকেল কলেজ হস্পিটেলত বন্ধ অপিডি সেৱা চিকিৎসকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবীত মাজুলীত কলা বেজ পৰিধান কৰি চিকিৎসকসকলৰ প্ৰতিবাদ কলকাতাৰ চিকিৎসকৰ ধৰ্ষণ হত্যাকাণ্ডৰ ন্যায় বিচাৰি মাজুলীৰ চিকিৎসালয়সমূহতো চিকিৎসাকৰ্মীসকলৰ প্ৰতিবাদ
কলকাতা চিকিৎসক ধর্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে জৰহাটত প্ৰতিবাদ জৰহাট চিকিৎসা মহাবিদ্যালয়ৰ কনিষ্ঠ চিকিৎসক প্ৰজ্ঞানজ্যোতি ভৰদ্বাজে কবিতাৰে প্ৰতিবাদ জনালে কলকাতাৰ জঘন্য কাণ্ডৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ চিকিৎসালয়ত উত্তেজনা ক্ষুব্ধ শিক্ষাৰ্থীয়ে ঘেৰাও কৰিলে চিকিৎসালয়খন ছাত্ৰৰ চিকিৎসাত গাফিলতিৰ অভিযোগ সৰ্পই দংশন কৰাৰ সন্দেহত চিকিৎসালয়লৈ আহিছিল ছাত্ৰজন বঙাইগাঁৱত উৎকৃষ্ট গ্ৰেপ্তাৰ দুই খণ্ড বিষয়া 16,000 টকা উৎকৃষ্ট গ্ৰেপ্তাৰ খণ্ড উন্নয়ন বিষয়া খৰ্চিদা খানম আৰু সহকাৰী খণ্ড উন্নয়ন বিষয়া নেকিপ আহমেদ সৃজনগ্ৰাম উন্নয়ন খণ্ড বিষয়াৰ কাৰ্যালয়ত দুৰ্নীতি নিবাৰকে অভিযান চলাই গ্ৰেপ্তাৰ কৰে দুই বিষয়াক ধৃত খণ্ড উন্নয়ন বিষয়া খৰ্চিদা খানমৰ ঘৰ ডিব্ৰুগড়ত আৰু সহকাৰী খণ্ড উন্নয়ন বিষয়া নেকিপ আহমেদৰ ঘৰ নলবাৰীত উৎকৃষ্টই গ্ৰেপ্তাৰ হোৱাৰ পাছতে সহকাৰী খণ্ড উন্নয়ন বিষয়া নেকিপ আহমেদৰ নলবাৰীৰ ঘৰত অভিযান নলবাৰী আৰক্ষীয়ে দীৰ্ঘ সময় চলাই অভিযান অভিযানত জব্দ বহু আপত্তিজনক নথি পত্ৰ দিছপুৰ কপাবলৈ সাজু ছয় জনগোষ্ঠীয় ঐক্যমঞ্চ 22 আগষ্টত প্ৰতিবাদৰ হুংকাৰ ছয় জনগোষ্ঠীয় ঐক্যমঞ্চৰ চৰকাৰৰ বিৰুদ্ধে ক্ষোভ সংগঠনটোৰ জনজাতিকৰণক কেৱল চৰকাৰৰ ইছ্যু বুলি কটাক্ষ 26ৰ পূৰ্বে জনজাতিকৰণ কৰাৰ দাবী চৰকাৰক মাৰ্ঘেৰিটাৰ নতুন দলঙত অঘটন দলঙৰ পৰা বুঢ়ীদিহিং নৈত জঁপিয়ালে এজন যুৱকে যুৱকজন মাৰ্ঘেৰিটাৰ দিহিং চাহবাগিচাৰ অমনচনা যুৱকজনক উদ্ধাৰৰ বাবে আৰক্ষীৰ তৎপৰতা চামগুৰিৰ উপনিৰ্বাচনত বিজেপিৰ দীপ্লুৰঞ্জন শৰ্মাৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত এসপ্তাহত দীপ্লুৰঞ্জন শৰ্মাক দিল্লীলৈ তলব অমিত শ্বাহৰ সোমবাৰে দীপ্লুক তলব কৰি মাতি নিছিল অমিত শ্বাহে দীপ্লুৱে প্ৰাৰ্থিত্বৰ লগতে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিবৰ দায়িত্বও পোৱাৰ সম্ভাৱনা পেৰিছ অলিম্পিকৰ শ্বুটিঙত দুটাকৈ ব্ৰঞ্জ পদক বিজয়ী মনু ভাকাৰক কেন্দ্ৰীয় বন্দৰ জাহাজ পৰিবহণ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিশেষ সম্বৰ্ধনা জনায় মনু ভাকাৰক ভাৰতীয় বন্দৰ সংস্থাৰ তৰফৰ পৰা ফুলাম গামোচা জাহাজৰ আৰ্হি আৰু 10 লাখ টকাৰ চেকেৰে সম্বৰ্ধনা জনোৱা হয় বোমা সংস্থাপনৰ তথ্য দিবলৈ পুৰস্কাৰ ঘোষণা অসম আৰক্ষীৰ বোমা সংস্থাপনৰ তথ্য দিবলৈ লাভ কৰিব নগদ 5 লাখ টকাৰ পুৰস্কাৰ গুৱাহাটীৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত বোমা উদ্ধাৰৰ ঘটনাৰ তদন্তৰ বাবে SIT গঠন কৰিলে আৰক্ষীয়ে মিছামাৰীৰ এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষকৰ জীৱন সংগ্ৰাম 34 বছৰ শিক্ষকতা কৰাৰ পিছতো বিদ্যালয় প্ৰাদেশিকৰণ নোহোৱাত পুৰণি পেঞ্চন আঁচনিৰ আওতাত নপৰিল তয়া শিকতেল যাৰ বাবে এতিয়া তীব্ৰ আৰ্থিক দৈন্যতাৰ মাজেৰে দিন পাৰ কৰিবলগীয়া হৈছে অৱসৰপ্ৰাপ্ত শিক্ষকগৰাকীয়ে মৰিগাঁৱত পুখুৰীত পৰি 14 বছৰীয়া শিশুৰ মৃত্যু মৰিগাঁৱৰ অগ্নি নিৰ্বাপন বাহিনীৰ কাৰ্যালয়ৰ সমীপৰ পুখুৰীত পৰি যায় শিশুটি শিশুটিক ততাতৈয়াকৈ পুখুৰীৰ পৰা উদ্ধাৰ কৰা হয় যদিও হস্পিটেলত মৃত ঘোষণা কৰে চিকিৎসকে ৰঙাপুৰাত পথ দুৰ্ঘটনা তীব্ৰবেগী বাইকে খুন্দিয়ালে পথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ বাহনত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুজন লোক আহত ৰাজা আনচাৰী আৰু গণেশ দাস আহত দুয়োকে সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি ৰাষ্ট্ৰীয় পৰ্যায়ত উজলি উঠিছে শিৱসাগৰৰ আমগুৰিৰ এগৰাকী 5ম শ্ৰেণীৰ ছাত্ৰী শাহিন 14 বছৰ অনূৰ্ধ উচু আৰু কিক বক্সিঙৰ কেইবাখনো ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত পদক লাভ কৰি সুনাম কঢ়িয়াই আনিছে শাহিনে তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়ত চিকিৎসকৰ প্ৰতিবাদ চিকিৎসকৰ আন্দোলন ঘোষণাৰ পিছত প্ৰায় শূন্য হৈ পৰিছে OPD জৰুৰীকালীন সেৱাত জড়িত চিকিৎসকে আগবঢ়াই আছে সেৱা ওদালগুৰিত ৰাজ্যৰ শিক্ষাখণ্ডৰ পয়ালগা ছবি কলাইগাঁও টাউন প্ৰাথমিক বিদ্যালয়ৰ দুৰৱস্থা বানৰ বাবে বছৰৰ 4 মাহ বন্ধ ৰাখিবলগীয়া হয় বিদ্যালয়খন শ্ৰেণীকোঠা মধ্যাহ্ন ভোজনৰ ৰান্ধনিঘৰ সকলো বুৰ যায় বানত কুম্ভকৰ্ণ নিদ্ৰাত ব্যাকুল শিক্ষা বিভাগ শ্বহীদ কমলামেৰি মহকুমা অসামৰিক চিকিৎসালয়ৰ দুৰৱস্থাই উদঙাইছে ৰাজ্যৰ ব্যাকুল স্বাস্থ্য বিভাগৰ ফোপলা স্বৰূপ চৰকাৰী চিকিৎসালয়খনত নচলে জেনেৰেটৰ শুক্ৰবাৰে নিশা 30 মিনিটৰ বাবে অন্ধকাৰ হৈ পৰে চিকিৎসালয়খন ৰোগীৰ মাজত হাহাকাৰ অৱস্থা YBY লুণ্ঠনৰ মাজতে ই ট্ৰেপ নামৰ এটা ভুৱা ট্ৰেডিং এপে ঠগিলে বহুজনক গহপুৰ আখৈফুটাৰ বহু লোকৰ ধন গ'ল ই ট্ৰেপ নামৰ এই ভুৱা ট্ৰেডিং এপটোত ধন হেৰুৱাই মূৰে কপালে হাত দিছে বহুজনে গুৱাহাটীত বোমা উদ্ধাৰৰ ঘটনাৰ তদন্তৰ বাবে SIT গঠন অসম আৰক্ষীৰ যুটীয়া আৰক্ষী আয়ুক্তৰ নেতৃত্বত গঠন কৰা হৈছে SIT গুৱাহাটীত 4টা বোমা উদ্ধাৰ হোৱা ঘটনাৰ তদন্ত কৰিব SITয়ে আলফা স্বাধীনৰ বোমা সংস্থাপনৰ প্ৰসংগত ভূপেন বৰাৰ প্ৰতিক্ৰিয়া প্ৰকাশ মুখ্যমন্ত্ৰীক সমালোচনা কৰে APCCৰ সভাপতিগৰাকীয়ে মুখ্যমন্ত্ৰীৰ গৃহ বিভাগক ব্যৰ্থ আখ্যা ভূপেন বৰাৰ গৃহ বিভাগৰ কোনো ক্ষমতা নাই বুলি কটাক্ষ বৰাৰ লগতে BJP চৰকাৰৰ আৰু বেছিদিন নাই বুলিও কয় বৰাই মৰিয়নীৰ নাগিনীজানত নৃশংস হত্যাকাণ্ড কোলাংগাৰ পুত্ৰই প্ৰাণ ল'লে মাতৃৰ বাঁহৰে মৰিয়াই হত্যা কৰে দেৱিকা কৰ্মকাৰক পুত্ৰ লক্ষীৰাম কৰ্মকাৰৰ এই কাণ্ড ইপিনে আৰক্ষীৰ জালত পৰিছে ঘাতক পুত্ৰ লক্ষীৰাম কৰ্মকাৰ পূৰ্বে পত্নী হত্যাৰ অভিযোগত অভিযুক্ত লক্ষীৰাম
গুৱাহাটী বিশ্ববিদ্যালয়ত কলকাতা চিকিৎসক কাণ্ডৰ বিৰুদ্ধে ক্ষোভ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে বিশ্ববিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে ডক্টৰ বাণীকান্ত কাকতি তিনি নম্বৰ দুমহলীয়া ছাত্ৰাবাসৰ উদ্যোগত প্ৰতিবাদী সমদল বাহিৰ এই প্ৰতিবাদত সহযোগ কৰে পুষ্পলতা দাস তিনি নম্বৰ তিনিমহলীয়া ছাত্ৰী নিবাসে হাতে হাতে মম লয় শিক্ষাৰ্থীৰ বিশাল সমদল সমদলত অংশগ্ৰহণ কেইবা শতাধিক শিক্ষাৰ্থী শিক্ষকৰ দোষীক কঠোৰ শাস্তিৰ দাবী প্ৰতিবাদকাৰীৰ ঘটনাৰ পুনৰাবৃত্তি নহবলৈ চৰকাৰক কঠোৰ হোৱাৰ আহ্বান বিদ্যুৎ যোগান নিয়মীয়াকৰণ আৰু স্মাৰ্ট মিটাৰৰ গাফিলতি বন্ধ কৰাৰ দাবীত তামোলপুৰ জিলা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ তামোলপুৰ আছুৰ কাৰ্যালয়ৰ পৰা তামোলপুৰ মেডিকেল চকলৈ বাহিৰ কৰা হয় বিক্ষোভ কাৰ্যসূচী শক্তি বিভাগৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰতিবাদকাৰীৰ ৰাষ্ট্ৰীয় বেডমিণ্টন প্ৰতিযোগিতাত সোণৰ পদক আজৰি অনাৰ পিছতে অনুশ্ৰী মহন্তই লাভ কৰিলে চৰকাৰী চাকৰি মাৰিয়ে পাব্লিক স্কুলৰ একাদশ শ্ৰেণীৰ ছাত্ৰী অনুশ্ৰী মহন্তই লাভ কৰিলে এন চি চি গ্ৰুপ হেড কাৰ্যালয়ৰ কনিষ্ঠ সহায়ক পদৰ চাকৰি মহানগৰীৰ সৰুসজাই ষ্টেডিয়ামত 16 আগষ্টৰ পৰা 5 ছেপ্টেম্বৰলৈ 21 দিনীয়াকৈ আৰম্ভ হৈছে খেল মহাৰণৰ প্ৰশিক্ষণ মুকলি অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী নন্দিতা কাৰ্লোচা প্ৰশিক্ষণৰ বাবে ৰাজ্যৰ মুঠ 112 জন খেলুৱৈক নিৰ্বাচন কৰা হয় গোসাইগাঁৱৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ গুৰুফেলাত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল এখন শিলভৰ্তি ট্ৰাক দুৰ্ঘটনাত আহত চালক হেণ্ডিমেন আহত দুয়োকে কচুগাঁও প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ প্ৰেৰণ দৰঙৰ খাৰুপেটীয়াত ভয়ংকৰ অগ্নিকাণ্ড এম বজাৰৰ ওপৰৰ মহলাৰ বি এ এণ্টাৰপ্ৰাইজৰ জোতাৰ দোকানৰ পৰা জুইৰ সূত্ৰপাত প্ৰায় 4 ঘণ্টাৰ অন্তত অগ্নিনিৰ্বাপক বাহিনীৰ লোকে নিৰ্বাপন কৰে জুই অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সামগ্ৰী ভস্মীভূত এখন বাঁহৰ ভগা দলঙে জলাকোলা খুৱাইছে কাকপথাৰ ডিৰাকৰ 20খনকৈ গাঁৱৰ ৰাইজক বৰমেচাই গহৰাগুৰি সংযোগী ভগা দলঙেৰে ৰাইজৰ বিপদসংকুল যাত্ৰা কাণসাৰ নাই চৰকাৰ প্ৰশাসনৰ বিশ্বজুৰি এমপক্সৰ আতংক বিশ্ব স্বাস্থ্য সংস্থাই এমপক্সৰ প্ৰাদুৰ্ভাৱৰ বাবে আন্তঃৰাষ্ট্ৰীয় জৰুৰী অৱস্থা ঘোষণা কৰিছে 2022 চনৰে পৰা এতিয়ালৈ বিশ্বৰ 116খন দেশলৈ এমপক্স ৰোগ বিয়পি পৰিছে এমপক্সত আক্ৰান্ত হৈছে প্ৰায় 99176 গৰাকী লোক ইয়াৰে 205 জন লোক মৃত্যুমুখত পৰিছে যাৰ পৰিপ্ৰেক্ষিতত বিশ্ব স্বাস্থ্য সংস্থাই আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এমপক্সৰ বাবে জনস্বাস্থ্য জৰুৰী অৱস্থা ঘোষণা কৰিছে নুমলীগড়ত বন্যহস্তীৰ আক্ৰমণৰ পৰা কথম্পিয়ে প্ৰাণৰক্ষা এটি কিশোৰৰ চাহ বাগিচাৰ তলে তলে চুচৰি বাগৰি প্ৰাণৰক্ষা কৰে কিশোৰটোৱে বনৰীয়া হাতীৰ আক্ৰমণত সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে কিশোৰটো খাদ্যৰ সন্ধানত চাহ বাগিচাত অৱস্থান গ্ৰহণ কৰিছিল বনৰীয়া হাতীৰ এটা বৃহৎ চাকে সেই সময়তে হাতীক জোকাবলৈ বাগিচাত প্ৰৱেশ কৰিছিল কেইবাটাও কিশোৰ বনৰীয়া হাতীক জোকাবলৈ গৈ ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হয় কিশোৰ কলকাতাৰ চিকিৎসালয়ৰ মহিলা চিকিৎসকক ধৰ্ষণ হত্যাৰ বিৰুদ্ধে ডিমৰীয়া মহাবিদ্যালয়ৰ শিক্ষাৰ্থীৰ প্ৰতিবাদ দোষীক কঠোৰৰ পৰা কঠোৰ শাস্তিৰ দাবীত শিক্ষাৰ্থীসকলে বাহিৰ কৰে প্ৰতিবাদী সমদল ঢেকিয়াজুলিত মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই মুকলি কৰিলে শ্বহীদ মণিৰাম কছাৰী স্মৃতি জনজাতি হোষ্টেল ঢেকিয়াজুলিৰ আঞ্চলিক এপছ' কাৰ্যালয়ত 50 লাখ টকা ব্যয়েৰে আটক ধুনীয়াকৈ নিৰ্মাণ কৰা শ্বহীদ মণিৰাম কছাৰী স্মৃতি জনজাতি হোষ্টেল বড়ো ছাত্ৰ ছাত্ৰীৰ বাবে উচৰ্গা কৰে মাজুলীৰ গড়মূৰত থকা শক্তি বিভাগৰ কাৰ্যালয় ঘেৰাও কৰি আছুৰ উত্তাল প্ৰতিবাদ শক্তি বিভাগৰ স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত আছুৰ বিক্ষোভ কাৰ্যসূচী বিজেপি গো বেক অসম চৰকাৰ হুঁচিয়াৰ শক্তি বিভাগৰ কাম নাই আদি বিভিন্ন ধ্বনিৰে প্ৰতিবাদকাৰীয়ে উত্তাল কৰি তোলে পৰিৱেশ মংগলদৈত গ্ৰেপ্তাৰ চাইবাৰ অপৰাধী ধৃত চাইবাৰ অপৰাধীটো মংগলদৈৰ গা ধোৱা চাপৰিৰ ৰমজান আলী বিভিন্নজনৰ বেংকৰ একাউণ্টৰ পৰা ধন লুটিছিল ৰমজান আলীয়ে ধৃত ৰমজান আলীক দৰং আৰক্ষীৰ জেৰা মহানগৰীৰ গড়চুকত জব্দ গৰুভৰ্তি ট্ৰাক বাহনখনৰ পৰা জব্দ 30টা চোৰাং গৰু মংগলদৈৰ পৰা মেঘালয়লৈ সৰবৰাহ কৰিছিল চোৰাং গৰুকেইটা বাহনখনৰ পৰা আটক চালক বাবুল আলী আৰু হেণ্ডিমেন বুল আলী কলকাতাত মহিলা চিকিৎসকক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বিৰুদ্ধে মৰাণ মহাবিদ্যালয়ৰ শিক্ষাৰ্থীৰ প্ৰতিবাদ মৰাণ মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ উদ্যোগত বিশাল প্ৰতিবাদী কাৰ্যসূচী শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰাৰ লগতে নাৰী সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি গণস্বাক্ষৰ অভিযান শাওন আৰু ভাদ মাহৰ সংক্ৰান্তি ৰাজ্যৰ নামঘৰ আৰু সত্ৰসমূহত আৰম্ভ হৈছে মাহচোৰা ভাদ মাহৰ নাম ঐতিহাসিক আঠখেলীয়া নামঘৰতো আৰম্ভ নাম মহোৎসৱ ঐতিহাসিক আঠখেলীয়া নামঘৰত ভিৰ কৰিছে হাজাৰ হাজাৰ ভক্তই 2023 বৰ্ষৰ ফেব্ৰুৱাৰী মাহত ভস্মীভূত হোৱা ঐতিহাসিক চক বজাৰৰ স্থানত নিৰ্মাণ হ'ব অসমৰ ভিতৰতে প্ৰথমটো অত্যাধুনিক বাণিজ্য কেন্দ্ৰ 44 কোটি টকা ব্যয় সাপেক্ষে 18 মাহৰ ভিতৰত নিৰ্মাণ কৰিব অসম চৰকাৰৰ লোক নিৰ্মাণ বিভাগে ভূমিপূজন কৰি ঘোষণা বিত্তমন্ত্ৰী অজন্তা নেওগৰ কলকাতাৰ জঘন্য ধৰ্ষণকাণ্ডৰ বিৰুদ্ধে ৰঙিয়াতো চিকিৎসকসকলৰ প্ৰতিবাদ ৰঙিয়া অসামৰিক চিকিৎসালয়ৰ লগতে ৰঙিয়া আদৰ্শ চিকিৎসালয়ত চিকিৎসাকৰ্মীসকলে কোলা বেজ পৰিধান কৰি এঘণ্টাৰ কৰ্মবিৰতি পালন কৰে আৰু নলবাৰীত আছুৰ প্ৰতিবাদ শক্তি বিভাগৰ স্মাৰ্ট মিটাৰ আৰু মাচুল বৃদ্ধিৰ প্ৰতিবাদত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ নলবাৰী জিলা ছাত্ৰ সন্থাই পি এন চি ৰোডত সাব্যস্ত কৰে প্ৰতিবাদ
ইয়া আছিল আজিৰ দুটা সংবাদ। নমস্কাৰ।